বিদ্যালয় মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় পৰ্যায় তথা মেডিকেল ইঞ্জিনিয়ৰিং সকলোতে নামভৰ্তি এবাৰ বিনামূলীয়া হ'ব আৰু কালি স্বাস্থ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কথা ঘোষণা কৰিছিলে আৰু এই সম্পৰ্কত বিশ্বনাথৰ জনসাধাৰণৰ প্ৰতিক্ৰিয়া কি মই জানিব বিচাৰিম যে বিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে সকলো শিক্ষানুষ্ঠানতে 100% নামভৰ্তি বিনামূলীয়া কৰা হৈছে কি ক'ব ধন্যবাদ দিছোঁ শিক্ষামন্ত্ৰীলৈ কাৰণ এতিয়া দেশৰ পৰিৱেশ একেবাৰে বেয়া হৈছে কাৰণ ইতিমধ্যে আৰ্থিক দিশত একেবাৰে অসমখন জুৰুলা হৈ পৰিছে আৰু যিসকল শিক্ষাৰ্থী সেইসকলো তেখেতসকলৰ গাৰ্জেনসকল বৰ অসুবিধাত পৰিছে গতিকে আমাৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যি ব্যৱস্থা গ্ৰহণ কৰিছে আমি নথৈ আনন্দিত হৈছোঁ গতিকে এইদৰে যদি মেট্ৰিকৰ পৰা এইফালে এইফালে ডক্টৰ মানে বিশ্ববিদ্যালয় পৰ্যন্ত যি বিনামূলীয়াকৈ এডমিশ্যনৰ ব্যৱস্থা কৰিছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ বাবে আপোনাৰ প্ৰতিক্ৰিয়া আমি নথৈ সুখী হৈছোঁ যিসকল দুখীয়া শিক্ষাৰ্থী তেওঁলোক অতিকৈ উপকৃত হ'ব চৰকাৰৰ এই পদক্ষেপত আমি শলাগ লৈছোঁ আৰু লোক আছে তেওঁলোকৰ জানে যে APL BPL বুলি নহয় সকলোৰে বিনামূলীয়া কৰা হৈছে নামভৰ্তি 100% হয় নাই একদম বহুত ভাল ভাল কথা কাৰণ এতিয়া আৰ্থিকভাৱে মানুহসকল অলপ জুৰুলা হৈ পৰিছে কাৰণ বহুতৰ ব্যৱসায় বাণিজ্য অলপ মানে মন্দা অৱস্থাত চলি আছে গতিকে বহুত ভাল কথা কাৰণ বহুতে খাব নোপোৱাকৈও আছে গতিকে মানে এতিয়া নামভৰ্তিৰ পৰা আৰম্ভ কৰি বাকী বিভিন্ন ক্ষেত্ৰতে মানে অলপ বিনামূলীয়া কৰিছে গতিকে বহুত মানে বঢ়িয়া কথা আৰু ভাল কথা কৰিছে এই আৰু লোক আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম নিশ্চয় আপোনালোকে গম পাইছে যে 100% নামভৰ্তি বিদ্যালয়ৰ পৰা মহাবিদ্যালয় পৰ্যায়লৈকে তাৰোপৰি কি ক'ব চৰকাৰে বহুতেই ভাল ষ্টেপছ লৈছে চৰকাৰে কিন্তু লগতে আৰু এটা যদি সুবিধা কৰে যিসকল গাঁৱৰ ল'ৰা ছোৱালী তেখেতসকলে মোবাইলৰ সুবিধা নাই যদি কিবা এনেকুৱা ডিজিটেল ক্লাছ বা তেনেকুৱা প্ৰজেক্টৰ সুবিধা কৰি গাঁৱতে ক্লাছটো দিয়া হয় সিহঁতে ট্ৰান্সপৰ্টেশ্যনত যিটো অহাত বা কৰোণাৰ সংক্ৰমিতৰ সম্ভাৱনা আছে সেইটো কমি যাব।